কালিকা লাগিছে কলিয়াভোমোরা দলঙত। 72 ঘণ্টাৰ পাছত পুনৰ ভয়ংকৰ দুৰ্ঘটনা, মেজিক আৰু ট্ৰাকৰ মুখামুখি সংঘৰ্ষ। ক্ৰমাগতভাৱে ইটোৰ পাছত সিটো দুৰ্ঘটনাই কপাই গৈছে কলিয়াভোমোরা দলং। পুনৰ কলিয়াভোমোরা দলঙত সংঘটিত হ'ল ভয়ংকৰ দুৰ্ঘটনা। বিপৰীত দিশৰ পৰা অহা এখন মেজিক বাহনৰ সৈতে এখন ট্ৰাকৰ মুখামুখি সংঘৰ্ষ। দুৰ্ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত মেজিক চালক শাহিদুল ইছলাম, আঘাতপ্ৰাপ্ত ট্ৰাক চালক মনোজ শাহ। উল্লেখ্য যে দুৰ্ঘটনাৰ পাছতেই সন্ধানহীন ট্ৰাক চালক দিলীপ। ইতিমধ্যে সন্ধানহীন দিলীপক বিচাৰি ব্ৰহ্মপুত্ৰত অভিযান এছ ডি আৰ এফ এন ডি আৰ এফ বাহিনীত। ডুমডুমাৰ পৰা হায়দৰাবাদ অভিমুখে গৈ আছিল দুৰ্ঘটনাগ্ৰস্ত ট্ৰাকখন। হয়, উদ্ধাৰ কাৰ্য চলি আছে। আজি পুৱতি নিশা এখন ট্ৰেইলাৰ আৰু এখন ছোটাহাতীৰ গাড়ীৰ মাজত এটা দুৰ্ঘটনা সংঘটিত হয়। ইতিমধ্যে ড্ৰাইভাৰ দুজনক পোৱা গৈছে, কিন্তু এজন হেণ্ডিমেনৰ থকাৰ কথাও কৈছিল। তেওঁ কেতিয়ালৈ আমি উদ্ধাৰ কৰিব পৰা নাই। গতিকে উদ্ধাৰ কাৰ্য চলি আছে। ইতিমধ্যে ক্ৰেন 3খনকৈ অনা হৈছে আৰু আমি অতি শীঘ্ৰে ৰাস্তাটো ক্লিয়াৰ কৰাৰ কাৰণে চেষ্টা কৰি আছোঁ। দুৰ্ঘটনাৰ ফলত তীব্ৰ যানজঁটৰ সৃষ্টি হয় দলংখনৰ দুয়োপাৰে। সম্প্ৰতি যুদ্ধকালীন প্ৰস্তুতিৰে প্ৰশাসনে মুকলি কৰি দিছে পথ। ইফালে সন্ধানহীন হৈ থকা দিলীপ দাসৰ বাগৰিস্থিত বাসগৃহত শোকাকুল পৰিৱেশ। উদ্বিগ্নতাৰে পাৰ কৰিছে আত্মীয়ই, অনিশ্চয়তাত পৰিয়ালৰ লোক। সংশ্লিষ্ট সকলোকে অনুৰোধ কৰিছে অতি সোনকালে দিলীপৰ সন্ধান দিবৰ বাবে। যে দিলীপ দাসৰ গাড়ীত এক্সিডেণ্ট হৈ নিখোজ হৈ আছে যে কলিয়াভোমোরা ভোমোরা দলঙত, তাকে চৰকাৰে যে বিচাৰি উলিয়াই দিয়ে তাৰে অনুৰোধ জনাওঁ। কেতিয়াৰ পৰা নিখোজ হৈছে? আজি ৰাতিপুৱাই আমি খবৰ পালোঁ, ৰাতিপুৱা 5টা বজাত খবৰ পালোঁ। এনেদৰে এটা ইটোৰ পাছত সিটো দুৰ্ঘটনাই কপাই গৈছে কলিয়াভোমোরা দলং। কিহৰ বাবে, কেনেকৈ, কাৰ গাফিলতিত এই দুৰ্ঘটনা সংঘটিত হৈছে সেয়া কিন্তু এতিয়াও প্ৰশ্নৰ আৱৰ্তত। ব্যুৰোৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, ঈশা নিউজ।